আজি পৰা প্ৰায় 3.5 বছৰ আগতে হৈছিলে কা আইন হৈছিলে 3.5 বছৰ আগতে প্ৰথমে কেব আছিলে তাৰপিছত কা হ'ল তাৰপিছত এতিয়া ৰুল নটিফিকেশ্যনে হৈছে এইখিনি নতুনত্ব একো নাই এটা কথা আপোনালোকৰ লগৰ যোগেদি অসমৰ শ্ৰদ্ধা ৰাইজক ক'ব খোজোঁ যে আমি কোনো ধৰণৰ মিছা কথা কাকো ক'ব খোজা নাই এই কা বলবৎ হোৱাৰ পাছত কোনো বাংলাদেশী মানুহ ইয়ালৈকে আহিব নোৱাৰে আৰু যিসকল 14 চনৰ আগত আহিছিল তেওঁলোকে হয়তো নাগৰিকত্ব পাব বুলি আমাৰ CAত কোৱা হৈছে কিন্তু এটা কথা মই দৃঢ়তাৰে ক'ব পাৰোঁ মই অসমৰ বিভিন্ন জায়গা ঘূৰিয়ে ফুৰোঁ মই অসমৰ বিভিন্ন জেগাৰ বিষয়ে জানো আজিৰ পৰা 40 বছৰ আগতেই যিসকল আহিছিল তেওঁলোকেহে হয়তো কেইজনমানে পাব পাৰে যোৱা 20 বছৰ 10 বছৰত কোনোবা মানুহ বাংলাদেশৰ পৰা হিন্দু মানুহ আহিছে বুলি মই নাভাবোঁ গতিকে ইমিডিয়েটলি আহি কোনো ইয়াতে নাগৰিকত্ব নাপায় বা পোৱা নাপায় গতিকে 40 বছৰ 50 বছৰ যিসকল ব্যক্তি ইয়াত আছে যিসকল মনে প্ৰাণে অসমীয়া হৈছে তেওঁলোকে কিছু কিছু ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয় তেওঁলোকেহে এই CAৰ পৰা সুবিধা পাব নতুন কোনো মানুহে সুবিধা নাপায় গতিকে এইটো কাৰণে কোনোৱে যাতে ভুল নুবুজে তাৰ কাৰণে মই অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ আজিৰ পৰা প্ৰায় 3.5 বছৰ আগতে হৈছিলে কা আইন হৈছিলে 3.5 বছৰ আগতে প্ৰথমে কেব আছিলে তাৰপিছত কা হ'ল তাৰপাছত এতিয়া ৰুল নটিফিকেশ্যনে হৈছে এইখিনি নতুনত্ব একো নাই এটা কথা আপোনালোকৰ লগৰ যোগেদি অসমৰ শ্ৰদ্ধা ৰাইজক ক'ব খোজোঁ যে আমি কোনো ধৰণৰ মিছা কথা কাকো ক'ব খোজা নাই এই কা বলবৎ হোৱাৰ পাছত কোনো বাংলাদেশী মানুহ ইয়ালৈকে আহিব নোৱাৰে আৰু যিসকল 14 চনৰ আগত আহিছিল তেওঁলোকে হয়তো নাগৰিকত্ব পাব বুলি আমাৰ CAত কোৱা হৈছে কিন্তু এটা কথা মই দৃঢ়তাৰে ক'ব পাৰোঁ মই অসমৰ বিভিন্ন জেগা ঘূৰিয়ে ফুৰোঁ মই অসমৰ বিভিন্ন জেগাৰ বিষয়ে জানো আজিৰ পৰা 40 বছৰ আগতেই যিসকল আহিছিল তেওঁলোকেহে হয়তো কেইজনমানে পাব পাৰে যোৱা 20 বছৰ 10 বছৰত কোনোবা মানুহ বাংলাদেশৰ পৰা হিন্দু মানুহ আহিছে বুলি মই নাভাবোঁ গতিকে ইমিডিয়েটলি আহি কোনো ইয়াতে নাগৰিকত্ব নাপায় বা পোৱা নাপায় গতিকে 40 বছৰ 50 বছৰ যিসকল ব্যক্তি ইয়াত আছে যিসকল মনে প্ৰাণে অসমীয়া হৈছে তেওঁলোকে কিছু কিছু ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয় তেওঁলোকেহে এই CAৰ পৰা সুবিধা পাব নতুন কোনো মানুহে সুবিধা নাপায় গতিকে এইটো কাৰণে কোনোৱে যাতে ভুল নুবুজে তাৰ কাৰণে মই অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ আজিৰ পৰা প্ৰায় 3.5 বছৰ আগতে হৈছিলে কা আইন হৈছিলে 3.5 বছৰ আগতে প্ৰথমে কেব আছিলে তাৰপাছত কা হ'ল তাৰপাছত এতিয়া ৰুল নটিফিকেশ্যনে হৈছে এইখিনি নতুনত্ব একো নাই এটা কথা আপোনালোকৰ লগৰ যোগেদি অসমৰ শ্ৰদ্ধা ৰাইজক ক'ব খোজোঁ যে আমি কোনো ধৰণৰ মিছা কথা কাকো ক'ব খোজা নাই এই কা বলবৎ হোৱাৰ পাছত কোনো বাংলাদেশী মানুহ ইয়ালৈকে আহিব নোৱাৰে আৰু যিসকল 14 চনৰ আগত আহিছিল তেওঁলোকে হয়তো নাগৰিকত্ব পাব বুলি আমাৰ CAত কোৱা হৈছে কিন্তু এটা কথা মই দৃঢ়তাৰে ক'ব পাৰোঁ মই অসমৰ বিভিন্ন জেগা ঘূৰিয়ে ফুৰোঁ মই অসমৰ বিভিন্ন জেগাৰ বিষয়ে জানো আজিৰ পৰা 40 বছৰ আগতেই যিসকল আহিছিল তেওঁলোকেহে হয়তো কেইজনমানে পাব পাৰে যোৱা 20 বছৰ 10 বছৰত কোনোবা মানুহ বাংলাদেশৰ পৰা হিন্দু মানুহ আহিছে বুলি মই নাভাবোঁ গতিকে ইমিডিয়েটলি আহি কোনো ইয়াতে নাগৰিকত্ব নাপায় বা পোৱা নাপায় গতিকে 40 বছৰ 50 বছৰ যিসকল ব্যক্তি ইয়াত আছে যিসকল মনে প্ৰাণে অসমীয়া হৈছে তেওঁলোকে কিছু কিছু ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয় তেওঁলোকেহে এই CAৰ পৰা সুবিধা পাব নতুন কোনো মানুহে সুবিধা নাপায় গতিকে এইটো কাৰণে কোনোৱে যাতে ভুল নুবুজে তাৰ কাৰণে মই অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ